নমস্কার মোর বন্ধুসকল আগতে লড়াযুক স্বভাবটা আছিল আসলে ওকে তোমার মই গান তাই নাচিব দেই সকলে চাব ভাগৰ লাগিছে আমাৰ নাচনীবোৰৰ চবৰে আৰু ঘটেক আমি জোনে লওঁ কিন্তু আচলতে আমাৰ এইবছৰ মোৰ এটি গিফ্ট কৰিছিলোঁ আমি দি টু দিয়া না দি ডিফৰ ডালি ডিফৰ ডালি সেই গীতটো আমাৰ মুন্নাই খুব ভালকৈ গায় এইবছৰ আমাৰ এটি গীত আমাৰ দৰ্শক ৰাইজ সেইফালে বহুত ওপৰত টৰ্চ জ্বলাই আছে মই দেখিছোঁ ধন্যবাদ জনাইছোঁ দেই ইয়াৰ পৰাই শুনিছে যদি জোৰকৈ কৈ দিয়ক হাতখন গম পাম গম পাইছে শুনিছে বুলি ঝুকাই নব ধেমালিতে হে নব কেনে আছে ইয়াতে আমাৰ নব বহুত আছে ইয়াতে এক নম্বৰ নব দুই নম্বৰ নব আৰু সেয়া মণি নব ভনীয়েক পিছফালে ৰখি আছে চাৰি নম্বৰ নব আৰু পাঁচ নম্বৰ নব এতিয়া নব ঢেৰ আছে আৰু এইফালে আমাৰ দৰ্শক ৰাইজ আহি সমবেত হৈছে দেই সকলোকে জনাইছো গতিকে I know.
বছরতে লুটি পুতি না লুটি পুতি মন মনে মুটু ফুলাতি ওই কোমলি বাদা কোমলি বাদা দুর্ভাবে যেমন